ঘূৰি আহোঁতে আমি অকলে মানে লগৰকেইটা আহিছো। কেইজন গৈছিলে আপোনালোক? আমি ইয়াৰ পৰা তিনিজন গৈছিলো। তিনিজন এজন থাকি আহিছিলে নাই? এজন তাত থাকি আহিলে, হেৰালে মানে তাত। আপোনালোকে ঘৰত কথাটো জনাইছিলে? আমি তাৰ নেক্সট দিনা ইভিনিং টাইম মানত জনাইছো। কি সন্দেহ হয়? আপুনি কেনেকে হেৰালে বুলি ভাবিছে একেলগে যাওঁতে? মই সন্দেহটো মানে কাবাৰ লগত গুচি গ'ল, তাৰপা তাই তাত ধৰি মেলি এনেকে কবাত কিবা কৰিলে চাগে, মই এনেকে সন্দেহ মানে তাক লগত ওলাই যোৱা দেখিছিলো, কিন্তু মই ইমান মন নকৰিলো, লগৰ লগত আছে বুলি ভাবিছিলো মই, ইমানেই আৰু। তাক ইয়াৰ পৰা আমি তিনিজন গৈছো, ঘৰৰ পৰা সি 10টামান বজাতে ওলাই গৈছে, সি ৰাতিপুৱা পিকনিক খাম বুলি। তাৰপিছত আমি ফোন কৰিছো, তেতিয়া তাক 9:30 বজাত পাইছো। আকৌ দেউতাকে কৈছে 10টা বজাত দেউতাকো পাইছে, তেতিয়াতো ল'ৰাটো ঠিকে। তাৰপিছত আকৌ তাৰ লগৰ ল'ৰা এটাই পাইছে, তাক 2টা বজাত কথা পাতিছে, তেতিয়াও মানে ৰাতি 2টা বজাত, ৰাতি 2টা বজাত তেতিয়ালৈকে সি আছে। তাৰপিছত তেতিয়ালৈকে আছে সি, থাকি পেলাই 3টা বজাত সিহঁতে কৈছে, সিহঁতে আগদিনাটো আমাক জনোৱা নাই, সেইটো 3টা বজাত ল'ৰাটো হেৰাইছে বুলি কৈছে। সিহঁতেতো জনোৱা নাই সেইদিনা, গোটেই দিনটো জনোৱাই নাই আমাক, নাই জনোৱা, নাই জনা আমাক, আমাক জনোৱা নাই। পিছদিনা ৰাতি 12টা বজাত আহি পেলাই সিহঁতে মোক ইয়াত বহি পেলাই মোক জনাইছেগে। মই কৈছো ল'ৰাটো খালি হেৰি হৈছে, তহঁতে মই জনোৱা নাই কেলেই, তহঁতৰ কিবা এটা ফেক আছে পাই, সেইকাৰণে ল'ৰাটো তেনেকুৱা তহঁতে কৰাইছে। এই 5টা ল'ৰাৰ লগত যে গৈছে, তহঁতে তাক মাতি আনি পেলাই তহঁতে লৈ আনিব নোৱাৰিলে, তাক তই ক'লৈ গৈছে, তই ক'লৈ গৈছে বুলি, কিহৰ কাৰণে সিহঁতে বন্ধু মোৰ ল'ৰা নাই কেলৈ লৈ গৈছে সিহঁতক মোৰ ল'ৰাটোৱে, সিহঁতক মানে কিবা এতিয়া নকৰালৈকে ন্যায় মোক ন্যায় লাগে মুঠতে, ল'ৰাটো মোৰ ল'ৰাটোৰ কাৰণে সিহঁতক মানে এতিয়া কিবা এটা মানে হেৰি কৰিব লাগে, মোৰ মনলৈ শান্তি নাই।